টুপিকেইটা থাকি গ'ল। আজি খ্ৰীষ্টমাছ এয়া চিংৰা মিঠাই আমাৰ পাৰ্টিটো মাইনাই দিছে ন মাইনা, আমি হেল্প কৰি দিছো আৰু অকমান, হয়নে নহয়? পাৰ্টিটো খাই কেনেকুৱা লাগিছে? খ্ৰীষ্টমাছৰ শুভেচ্ছা এটা দি দিয়া। চিংৰাটো চিন্তু আংকলে আনি দিছে, খুব টেষ্টি ন, গৰম গৰম চিংৰা খোৱা। নমস্কাৰ, আজি ভিডিঅ'টো এয়া আন্ধাৰে মুন্ধাৰে নতুন বাৰান্দাৰ পৰা আৰম্ভ কৰিছো। আচলতে পুৰণা বাৰান্দা যিখন ভাঙি গৈছিলে আজি বনাইছে, দেখাই আছো কি বনাইছে। তথাপিতো যেনে তেনে মানে তাৰ টাক্সাৰটো হৈছে, ওপৰত কেইখনমান টিং দি আমি এইয়া জুইত বনাই আছো বহি লৈ। আৰু খ্ৰীষ্টমাছৰ শুভেচ্ছা সকলোলৈকে থাকিল। ভিডিঅ'টো চাগে কাইলৈহে দিব পাৰিম, আজিতো দিব নোৱাৰিমেই। আৰু ইয়াতে বনাইছো আজি প্ৰথম মানে আৰম্ভণি আৰু ঠাণ্ডা দিনৰ বাহিৰত চৌকাত বনোৱা নকৰিবা মাইনা। আৰু যিহেতু বাচ্চাবিলাকেতো সদায় খ্ৰীষ্টমাছ বুলি ক'লে খুবেই ভাল পায়, গতিকে সিহঁতৰ কাৰণে অকণমান নিজেও মানে লগত লাগি দিব লগা হয়। ল'ৰাই খ্ৰীষ্টমাছৰ কাৰণে কেক আনিছে, কেকটো বাৰু দেখুৱাম, খুব ধুনীয়াকৈ বেলুন চেলুন দি সজাইছে। ল'ৰা ছোৱালীটোৱে বুজি নাপায়, সিহঁতে মানে আনন্দৰ কাৰণে কিছুমান বস্তু কৰিব লগা হয় আৰু আমিও মানে লগত থাকিব লগা হয়। গতিকে ভিডিঅ'টো আজি আৰম্ভ কৰিলোঁ, কি ক'ত হয় নহয় গোটেইখিনি দেখাই গৈ থাকিম। আকৌ এবাৰ আপোনালোকক শুভেচ্ছা থাকিল খ্ৰীষ্টমাছৰ, আৰু বলক বাকীখিনি আৰম্ভ কৰি গৈ থাকোঁ। আমাৰ ল'ৰাই যি খ্ৰীষ্টমাছ পাতিছে দেখাই দেখুৱাওঁ কি পাতিছে, আৰু এয়াই এইবোৰ বস্তু কিনি আনিছে, গতিকে বলক দেখাওঁগৈ। আমাৰ বাৰাণ্ডাখনৰ এয়া চব ফুটা এয়া বনোৱা হৈছে, অকণমান টিং ওপৰত লগাই পেলাই এনেকে জুই খুৱাইছো। ইয়াতে চৌকা বনাইছো কাৰণ হোটেলৰ কাৰণে এনিটাইম কিছুমান কামৰ কাৰণে চৌকা এটা লাগে, জ্বলাইছো। গোটেইবিলাকে কাম কাজত লাগি আছে। এইফালে এজনীয়ে মাংস নাখায়, তাইৰ কাৰণে কণী বইল দিছে। আমাৰ মাইনালৈ দিছনে, তোৰ ছোৱালীয়েও খাব ন? দিয়া হৈছে। পুচ কাৰ কাৰণে বনাইছ? শান্তি পুচ খায়েই নে? আৰু ল'ৰাই কি ধুনীয়া আজি কেক আনিব দিছে, কেকটো মানে আনা নহ'ল আৰু, যিমানে হওক সন্ধিয়া লাগি গ'ল, দিগদাৰ হৈ গ'ল। পেকেটৰ কেক আনি পেলাই কাঁহী এখনত সজাই ধুনীয়াকৈ দিছো তাক, আৰু কিবা কিবি মিঠাই চিংৰা কিবা কিবি আনিছে। ল'ৰা ছোৱালীবোৰে মানে ফূৰ্তিটো দেখি পেলাই আচলতে কিছুমান বস্তু কৰিবলৈ বাধ্য হৈ যাওঁ, গতিকে কাটোগৈ কেকটো কাটি দিব লাগে বোলে। দেখাই আছো কি ধুনীয়াকৈ বেলুন লগাইছে। এইফালে ল'ৰাই একেবাৰে বেলুন সজাইছে এইবোৰ একদম ধুনীয়াকৈ। কেকটো তাক ইয়াতে কাটাই দিয়া যাব এতিয়া। খুব মানে ফূৰ্তি পায় সিহঁতে। বা এইবিলাক মিঠাইও আনিছে, মিঠা মিঠাই। এইফালে চিংৰাও আনিছে। গান নালাগে বজাব, আগতে মোৰ চিংৰা কিমান ধুনীয়া চিংৰা আনিছে এয়া, বাপৰে বাপ। কেকটো হ'ল এয়া ধুনীয়া কেক, কেক নাকাটাকে মিঠাই এটা খাইছো। একদম পুৰা খ্ৰীষ্টমাছ খ্ৰীষ্টমাছ লাগি গৈছে আৰু। লৰাৰ উৎপাত, চব পাটনাৰ। এইফালে মাইনাৰ ফ্ৰেণ্ড আহিছে, এয়া ভণ্টি এজনী, এইফালে বাবু আছে, আৰু জিংগল বেল শুনিবা নেকি? কিন্তু ল'ৰা ছোৱালীবিলাকে যদি ভাল কাম কৰে তেতিয়াহ'লে গিফ্ট চিফ্ট পায় নহয়? তোমাক কোন চেণ্টা ক্লজে গিফ্টটো দিবলৈ ভাল হ'ব লাগিব, ভাল ৰিজাল্ট কৰিব লাগিব, সংস্কাৰী পোৱালি হ'ব লাগিব, তেতিয়াহে তোমালোকে ইমান উৎপাত কৰা কনচা দিব তোমালোকক গিফ্ট বিলাক। হা, ইতিমধ্যে আমি এয়া খ্ৰীষ্টমাছৰ কেক কাটিবলৈ ৰেডি। মাইনা আহা, আহা কাটা কাটা মাইনা, তোমাৰ হেপি খ্ৰীষ্টমাছ। বঢ়িয়া বঢ়িয়া হৈছে, ধুনীয়া। খুৱাই দিয়া ভণ্টিক, খুৱাই দিয়া ভণ্টিক, খুৱাই দিয়া বাবা, হেপি খ্ৰীষ্টমাছ। খোৱাত নেপালাবা, খোৱাত নেপালাবা,
খোৱা বস্তু নে পেলাবা পাপা শান্তি আন্তিক বনোৱা শান্তি আন্তিক জুই চত নাযাবা শান্তি আন্তিক বনাই দিয়া মোক নিদিবা খোৱা বস্তু নেপেলাবি খোৱা বস্তু পেলাব নালাগে মানে নালাগে খোৱা।